হে দোস্ত, ৱেলকাম টু বেক মাই ছেকেণ্ড চেলাৰ ইজ ৱালি ব্লগ। আজি আমি আহি গ'লোঁ নাওপোতালৈ। মোৰ ঘৰ ইয়াত যে নাওপোতাত আহি নাওপোতা মানে দুৰদূৰীয়া, ইয়াৰ একেবাৰে ওচৰে। এইটো ইয়াৰ ইলেক্ট্ৰনিক টাৱাৰ আৰু নাওপোতাৰ চুইচ গেটটো মই অলপ অলপ দেখাই দিম আজি। এইটো চুইচ গেটটো ভালদৰে চাই লওক। আজি ওচৰলৈ নাযাওঁ, নদী বাঢ়ি আছে আৰু মোবাইলতো চাৰ্জ কম। ভিডিঅ'টো বনাই দিলোঁ আৰু এই টাৱাৰটো। বলক আৰু আছে, আৰু চাই ল'ম। মই মাধুৰীৰে গৈ আছোঁ বৰ্তমান। চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। ভিডিঅ' ভাল পালে মোৰ প্লিজ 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 মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ ভিডিঅ' ভাল পালে লাইক কৰিব প্লিজ।